রই বিনালে কুলিকে তেকিয়ে তোকে হে বিসারে মোর দোষকুয়ে বিহুতে আহিবি রে মনরে কথাবোৰ কবলৈ বিহুতে আহিবি রে মনরে কথাবোৰ কবলৈ। নমস্কার প্রিয় দর্শক, জীবন পরিচয় ইউটিউব চ্যানেলের পরিয়াল সদায় প্রতিভার সন্ধানে বিভিন্ন ঠাইলৈ যাত্রা আরম্ভ করে। আজি আমি যাত্রা আরম্ভ করছো গুৱাহাটী মহানগরলৈ। গুৱাহাটী মহানগরত এনে এগৰাকী যুব প্রতিভা সম্পন্ন যুবতী লুকাই আছে, তেখেতৰ সন্ধানতে আমি আজি আহিছো। গতিকে বলক প্রিয় দর্শক, পলম নকৰি আমি যুবতীগৰাকীৰ সৈতে চিনাকি হওঁ। অনুষ্ঠানৰ আৰম্ভণিতে তোমাৰ ভাল লগা গান এটাৰে আমি অনুষ্ঠান আৰম্ভ কৰোঁ। ঠিক আছে, তোমাৰ অনুষ্ঠানত মতাৰ কাৰণে বহুত বহুত ধন্যবাদ তোমালৈ। আৰু এটি ঠিক আছে গাই আছো বাৰু, মোৰে ভাল লগা সেইটো জুবিনদার হয়। গানে কেয়ানে সুরর সুপানে সুপানে গানে কেহানে দবরর কানে কানে রামধেনু হিতানে হিতানে দবরর কানে কানে প্রিয় দর্শক, জীবন পরিচয় ইউটিউব চ্যানেলের পরিয়াল সদায় সুপ্ত প্রতিভার সন্ধানত বিভিন্ন ঠাইলে যাত্রা আরম্ভ করে। যিসমূহ প্রতিভা হয়তো আপনাদের দেখা পায় সেই হল প্রতিভাক বিভিন্নজনের সহযোগত আমি তেখেতসকলের কাছ পাওঁহি। আর আমি আজি অনুষ্ঠানটি করে আছো, হয়তো আমার পাছফালে গেটখন দেখি আপনাদের গম পাইছে শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রের বাকরিত আমি এনেদরে অনুষ্ঠানটি করে আছো। অল্প মহ পড়ছে, আসলে আমি ইফাল সিফাল করে থাকবল আছে মহবর কারণে। গতিকে অনুষ্ঠানটি হয়তো এই লোকেশনটি অকমান চেঞ্জ করে আমি আর একটা বেলেগ লোকেশন লবলৈ পাৰো। গতিকে অনুষ্ঠানটি চাই থাকুক কিছু সময়লৈ। জড়িয়তে মানে সংগীত করা ইচ্ছা মো সর নাছিলে, মোর ডান্স করা ইচ্ছা আছিলে, একটিং খুব ভাল পাওঁ মই। তারপর ক্লাস নাইনেরপরা হে স্টার্ট হওয়া নিচিনা হয়েছে সমবেত সংগীতেরপরা। তারপর তেনেকি কম্পিটিশনবিল করো, আর হায়ার সেকেন্ডারি ফাইনাল ইয়ারেরপরা হে স্টেজ প্রোগ্রাম করেছো তেনেকা প্রফেশনেলি। যেহেতু তুমি কৈছা যে সমবেত সংগীতেরপরা মই সংগীতের প্রতি আকর্ষিত হলো ক্লাস টেনত, ক্লাস নাইনৰপৰা সেই সময়ত যিটো সমবেত সংগীত গাইছিলা লগৰবোৰৰ লগত, সেই গানটো অকণমান যদি মনত আছে অকণমান শুনিবলৈ বিচাৰিম। আছে, আমি তেতিয়া এনেকৈ গাওঁ, এইবোৰ গাওঁ ন, আমি তেতিয়া খুব ৰাভা গীত গাওঁ। বিশ্বৰে চন্দে চন্দে মহানন্দে আনন্দে নাচা নাচা তো মহৰ দেউ নাচা, বিশ্বরে সন্দে সন্দে মহানন্দে আনন্দে নাচা নাচা তো মহৰ দেউ নাচা। সকলোৱে গম পায় এইবোৰ গানৰ সম্পৰ্ক বিষয়ে ক'বলৈ নালাগে, সকলোৱে গমে পায়। ৰাভা সংগীত, জ্যোতি সংগীত, যিবোৰ আমাৰ কালজুৰি গান আছে, যিবোৰ গানত আমি নিজক বিচাৰি পাওঁ, যিবোৰ গানে আমাক কেঁচামাটিক গুণ দিয়ে, গতিকে সেইবোৰ গানৰ কথা কৈ শেষ কৰিব নোৱাৰি বা তেখেতসকলৰ কথা কৈ শেষ কৰিব নোৱাৰি। যে তুমি সংগীতৰ লগত জড়িত, সংগীতৰ তোমাৰ আমি অৰিজিনেল ঘৰলৈ গুচি যাওঁ, তুমি বৰ্তমান গুৱাহাটীত থাকা, অৰিজিনেল ঘৰ ক'ত তোমাৰ? মোৰ অৰিজিনেল ঘৰ ৰহা, ৰহাত মোৰ ঘৰ, আৰু মই এইটো ইয়াতে গুৱাহাটীত কৰ্মসূত্ৰে আছোঁ, লগতে গান এইবোৰ কাৰণেও আছোঁ বাৰু, এইবোৰ চৰ্চা চলি আছে ইয়াতে থাকি। তেনেকুৱা ৰহাতহে মোৰ অৰিজিনেল ঘৰ, ৰহাৰ অৰিজিনেল ৰহা নগাঁৱৰ ঘৰ। আৰু আমি আজি তেনে লগ পালোহি অনুপম মোৰ ভিন্দ হয়, তেখেতৰ যোগাযোগতে তেখেতক লগ পালোহি। আমি তোমাতুমিকৈ ব্যৱহাৰবোৰ কৰি আছোঁ, হয়তো তেখেত মোতকৈ হয়তো ডাঙৰো হ'ব পাৰে বা আমি চেম এজৰো হ'ব পাৰোঁ, ক'ব লগা নাই বাৰু, সেইটো আমাৰ আন্তৰিকতাটো আচলতে আন্তৰিকতাটো আছিল। আৰু আমি গান শুনিম, কথা অকণমান বেছিকৈ পাতোঁ যিহেতু আমি গুৱাহাটীলৈ আহিলোঁ আৰু এনেকৈ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰিত তেনেকৈ অনুষ্ঠানটো কৰি আছোঁ। কেনেকুৱা অনুভৱ হয় আমাৰ সেই কলাক্ষেত্ৰৰ বাকৰিত আমি যিহেতু অনুষ্ঠানটো কৰি আছোঁ? আচলতে তুমিয়ে মোক ফোন কৰিছিলা, তাৰপিছত মই ক'লোঁ কলাক্ষেত্ৰটো বেছি ভাল হয়, ভাবিলোঁ ষ্টুডিঅ'টো গৈ পেলাই কৰোঁ নেকি, তাৰপিছত ভাবিলোঁ নাই কলাক্ষেত্ৰত বেছি ভাল হ'ব কাৰণ প্ৰকৃতিৰ লগত এনেও ভাল লাগে নহয় জানো, ষ্টুডিঅ'টো সকলোৱে দেখি থাকে কিন্তু প্ৰকৃতি বস্তুটোৰ লগত মানে এটা ফিলিংছ আহে নহয় বুলি কয়,
আৰু ভাল লাগিছে তোমালোকৰ ভাল লাগিছে নে নাই নাজানো লাগিছে সাগে নিশ্চয় মোৰ কিন্তু বহুত ভাল লাগে মই কলা ক্ষেত্ৰ বহুত ভাল পাওঁ আৰু ইয়াতে আহা চান্সটো মই খুব কম পাওঁ মানে কি এনেকুৱা কাৰণত এতিয়া আজি আহি পাইছোঁ কিন্তু তেনেকৈ অহা নহয় বোলে যামেই কিবা কাম চাম থাকে তো স্পেচিয়েলি তোমাৰ কাৰণে আজি মই কলাক্ষেত্ৰখন আজি বহুত দিনৰ মূৰত আকৌ আহিছোঁ তাৰ কাৰণে ধন্যবাদ তোমাক গতিকে প্ৰিয় দৰ্শক আমাৰ অনুষ্ঠানবোৰ এনেকৈ চলি থাকিব দীঘন্ত বিয়পা কিছু মুকলি আকাশৰ তলত প্ৰকৃতি খুব সুন্দৰ এটা সুবাসৰ মাজত আমাৰ অনুষ্ঠানবোৰ এনেকৈদৰে চলে গতিকে প্ৰিয় দৰ্শক আমাৰ অনুষ্ঠানবোৰ কিছু দীঘলীয়া হয় বা কিছু লেহেমীয়াও হয় কেতিয়াবা হয়তো কোনোবা চাই আমনিও পাব পাৰে গতিকে আমনি নাপাব অকণমান অনুষ্ঠানবোৰ চাব আমাৰো ভালেই পাৰিব এখেতসকলে আগুৱাই যোৱাত সহায় হ'ব গতিকে প্ৰিয় দৰ্শক আমি আৰু গানৰ মাজলৈ উভতি যাওঁ আৰু এটা গান শুনো তোমাৰ কাৰণে মুন্মি বৰা বুলি ক'লেতো সকলোৱে আমাৰ অসমবাসীয়ে চিনি পায় আৰু বম্বেতো তেওঁৰ প্ৰতিষ্ঠিত এগৰাকী গায়িকা আছিলে কিন্তু বৰ্তমান তেওঁ গানৰ পৰা বিৰত হৈ আছে বৰ্তমান আৰু তেওঁ য'তে নাথাকক ভালকৈ থাকক জানিব পাৰোঁ যে তেওঁ বম্বেত আছে মুন্মি বৰা আৰু মই সৰুৰ পৰাই মুন্মি বৰাৰ সেই কেছেটটো তাৰ পৰাহে মানে মই ইনস্পায়াৰ হৈছোঁ ভাল লাগে আৰু শুনি পেলাই বহুত কম বয়সতে মুন্মি বৰা বাইদেউ 11-9 বছৰৰ পৰাই গান গাইছে প্ৰফেচনেলি গাইছে ভাল লাগে তেনেকুৱা গতিকে তেওঁৰে এটি গীত মই গাব চেষ্টা কৰিছোঁ গাওঁ বাৰু জিৰি জিৰি ৰূপৱালী ৰদ সৰি পৰে উতি যায় সাতৰি নদৰি উমাৰি বুৱতি ধাৰাৰে জিৰি জিৰি ৰূপৱালী ৰদ সৰি পৰে যিহেতু মঞ্চত অনুষ্ঠান পৰিৱেশন কৰা মঞ্চৰ অভিজ্ঞতা অকণমান জানিবলৈ বিচাৰোঁ বিভিন্ন ঠাইলৈ যোৱা সংগীত পৰিৱেশন মঞ্চত মানে একে জলকীয়া ভোট জলকীয়া নিচিনা জ্বালাও পাইছোঁ আৰু একে চেনীতকৈ মৌ মিঠাৰ নিচিনা মিঠাও পাইছোঁ এতিয়া কোনটো কওঁ জ্বলাই কওঁনে মিঠাই কওঁ সকলোবোৰ আচ্ছা বাকীটো বহুত বহুত আৰু অদ্ভুত ধৰণৰ মানুহ লগ পোৱা যায় ইমাজিনে কৰিব নোৱাৰে মানুহ এনেকুৱাও কিছুমান থাকে বুলি গতিকে যিখিনি ঠাইত গৈছোঁ অনুষ্ঠান কৰিছোঁ ভাল মানে সেইখন অকণ কিবা এটা হয়েই চবৰ ক্ষেত্ৰতে সেইটো মানুহটো চবেই সমান নহয় নহয় জানো তথাপিতো এণ্ডিঙত আমি ভালকৈ আহোঁ ধুনীয়াকৈ আৰু অলপ কিবা এটা হয় ব্যতিক্ৰমী এটা কিবা এটা হৈ যায় অদ্ভুত ধৰণৰ কাণ্ড কিছুমান থাকে কিন্তু লাষ্টত ধুনীয়াকৈ পৰিপাতি হৈ যায় জানো সেইটো ধুনীয়াকৈ চিজিল লাগিয়ে যায় বাচ জ্বলাৰ পৰা গৈ পেলাই আকৌ মিঠালৈ আকৌ আহোঁ তেনেকুৱাকৈ ফিনিছ কৰি থৈ আহোঁ মানে ভাললৈ এনেকুৱা হয় প্ৰথমত মানে বহুত অকণ প্ৰব্লেম হয় বহুত ঝগৰা মুডত থাকে কিছুমানে কিবা মুডত থাকে কাজিয়া মুডত থাকে সেই পিছলৈ মানে কি হৈছে ধুনীয়া গান চান গাই সেইখিনি গোটেইখিনি মানুহকে ধুনীয়াকৈ পৰিপাতিকৈ থৈ অহাটো আমাৰ মানে দায়িত্ব হৈও পৰে হা আৰু সেই বস্তুটো আমি প্ৰায় 80% হওক বা যি পাৰ্চেণ্টে নহওক 100% কৰিব নোৱাৰিলোঁ আমাৰ আধা ভাগ মানে আমি ভাল কৰি থৈ আহোঁ যিহেতু মঞ্চত গান পৰিৱেশন কৰা সেই মঞ্চত পৰিৱেশন কৰা তোমাৰ ভাল লাগে যিকোনো এটা গান এবাৰ আমি শুনাবলৈ বিচাৰিম দৰ্শক এবাৰ মই ষ্টাৰ্ট কৰিছিলোঁ ডলি ঘোষ বাইদেউৰ এটি গীত সেইটো মই বহুত ঠাইত গাইছোঁ সেইটোকে গাই পেলাই শুনাই আছোঁ বাৰু এই গীতটো গাইছিলোঁ ৰৈ ৰৈ বিনালে কুলিকে তেকিয়ে তোকেহে বিচাৰে মোৰ দুচকুৱে বিহুতে আহিবি দেই মনৰে কথাবোৰ ক'বলৈ বিহুতে আহিবি দেই মনৰে কথাবোৰ ক'বলৈ ৰৈ ৰৈ বিনালে কুলিকে তেকিয়ে
তোকেহে বিচারে মোর দুচকুয়ে বিহুতে আহিবি দেই মনরে কথাবোৰ কবলৈ বিহুতে আহিবি দেই মনরে কথাবোৰ কবলৈ এতো ভাল লাগে এইটো কাৰণে আগৰ গানবিলাকতো আগতে আজিকালি প্ৰেমবিলাকহে মানে একদম ইমান শ্বৰ্টকাট ফটাফট প্ৰেম হৈ যায় ফটাফট হৈ যায় ফটাফট হৈ যায় সেইকাৰণে মানে কি আগৰ আমি মানে সেই তেতিয়াই জন্ম হোৱাহেঁতেন ভাল আছিল এনেকুৱা লাগে এদিন দুদিনতে মানে হেৰি হয় প্ৰপ'জ কৰা কৰি পিছদিনাখন ব্ৰেকআপে হৈ যায় আগতে মোবাইল নাছিলে চিঠি নাছিলে একো নাছিলে এই গানটো তেনেকুৱা ধৰণৰ ৰৈ ৰৈ বিনালে কুলি কেতিয়াকে তেতিয়া এটা ভাল পোৱা বেলেগ বস্তু আছিল আৰু মানুহে 10 বছৰ নেদেখাকৈ থাকিও ভাল পায় এতিয়া আৰু যিমান দেখা পায় সিমানে ব্ৰেকআপ হয় এতিয়া দিনৰ প্ৰেমবিলাক সেই এইবোৰ গান মানে শুনিলে তেতিয়া সেই মানুহ আগৰ যিখিনি মানুহে মানে ভাল পোৱা পাইছিলে সেইবিলাকলৈ মানে আমি এনেকে অলপ ফিল কৰোঁ যিবোৰ গানৰ যিটো মাদকতা বৰ্তমান গানৰ সেই মাদকতাটো হয়তো নাই এতিয়া সুকীয়া এটা মানে খন্তেকীয়া এটা আমেজ দিয়ে আৰু খন্তেকতে নাইকিয়া হৈ যায় এই গানটো বৰ্তমান গানবোৰত হয় এইটো এই গানটো এতিয়া ৰৈ ৰৈ বিনালে কুলি কেতিয়া তেনেকুৱা গান আজিও সেইটো চলি আছে এতিয়া সেইমতে সতে মানে সেই যিটো প্ৰেম লৈ পেলাই ৰচিছিলে গীতটো বনাইছিলে সেই প্ৰেমটো তেতিয়াও সেই কিন্তু প্ৰিয়ৰটো আছিলে এতিয়া গানবোৰ ৰচিলেও সেই প্ৰেমটো এতিয়া বৰ্তমান নাই যিহেতু তুমি সংগীতৰ লগত জড়িত ঘৰতে সংগীতৰ পৰিৱেশ এটা আছে চাগে সংগীতৰ পৰিৱেশ বুলি ক'লে গোটেই ফেমিলিৰ ভিতৰত মইহে গাওঁ কিন্তু মোৰ মা চখ আৰু কিন্তু মায়ে নাগায় কিন্তু চখ মোক আগবঢ়াই দিয়াত আমি অনুষ্ঠানৰ পৰা বিদায় ল'বলৈ চেষ্টা কৰিম তোমাৰ চিনাকিটো যদি আমাৰ দৰ্শকসকলে জানিবলৈ পাৰে হয় মোক সকলোৱে পল্লৱী মিথু বুলি জানে আৰু মোৰ এইটো মানে কি হৈছে মই গান চান গাওঁতো সেইটো পল্লৱী মিথু কিন্তু অৰিজিনেল মোৰ পল্লৱী দেউৰী হয় কিন্তু মোৰ পল্লৱী মিথু বুলি ক'লে সকলোৱে জানে আৰু মই বিশেষকৈ কৰ্মসূত্ৰে গুৱাহাটীতে আছোঁ আৰু অৰিজিনেল আপোনালোকক কৈছোঁ মই ৰহাৰ ছোৱালী হয় নগাঁও ডিষ্ট্ৰিক্ট ৰহাৰ সমষ্টি ৰহাৰ আৰু বাকী সেয়াই কাম কৰি আছোঁ আৰু গানতো ইটো সিটো চৰ্চা কৰি আছোঁ এতিয়া বিহু গ'ল বিহু প্ৰগ্ৰেম কৰিলোঁ আৰু নতুন প্ৰজেক্ট কৰিবলৈ কাৰণে এতিয়া চেষ্টা চলাই আছোঁ সেইখিনি মই লাহে লাহে ৰাইজৰ আগত মানে ভাবিছোঁ আৰু কৰিম বুলি বহুত বহুত ধন্যবাদ থাকিল আমাক ইমানকণ সময় দিয়াৰ বাবে তেখেতৰ ব্যস্ততাপূৰ্ণ সময়বোৰ আমাক দিলে ভাল লাগিল আৰু আপোনালোকৰ আগত আমি সৰুকৈ কিবা এটা উপহাৰ দিয়াৰ চেষ্টা কৰিলোঁ গতিকে অনুষ্ঠানটো পৰিৱেশন কৰি থাকোঁতে হয়তো কিছু ভুল ত্ৰুটি থাকি যাব পাৰে আজিলৈ হৈ যোৱা ভুল ত্ৰুটি মাৰ্জনা বিচাৰি পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱা প্ৰতিশ্ৰুতি